হাতত মাখিয়তী দীঘলতি লৈ গৰুখিনি লৈ আহিছোঁ পথাৰলৈ। আমাৰ গোটেই গাঁৱৰ মানুহবোৰ আহিছে, এনেকৈ গৰুবোৰ লৈ আহিছে। আৰু আগফালে আমি ইয়াত এটা পানী যোৱা নলা আছে, নলাটোত গৰুখিনি গা ধুৱাম। ৰাতিপুৱাই আহিছোঁ ঘৰলৈ গৰু গা ধুৱাবৰ কাৰণে, পাই গৈছোঁ এনেকৈ গোটেই মানুহখিনি আহি ইয়াতে পাইছেহি। কিন্তু আজিকালি ডাঙৰ কথা এটা হ'ল, ইয়াত লাহনি নাইকিয়া হ'ল। লাহনি নাইকিয়া কাৰণে আমি বাল্টিং লৈ আহিছোঁ, হাতে হাতে বাল্টিং। কিবা কবি নেকি? হেপী বিহু। সকলোকে বিহু শুভেচ্ছা জনাইছোঁ, বিশেষকৈ গৰু বিহু। ৰ'ব মই পূৰা ভিডিঅ' দেখুৱাম আপোনালোকক, চাই থাকক। মানে আনকাট হ'ব ভিডিঅ'টো হা। মানে যদি আপুনি গৰু গা ধোৱাত আজিলৈকে থাকি পোৱা নাই, তেনেহ'লে ভিডিঅ'টো যদি চাই, তেনেহ'লে গৰু গা ধোৱাত গৰু গাত নিজে ধোৱা নিচিনা অনুভৱ কৰিব। আনকাট ভিডিঅ'। হাতত এনেকৈ চাক লৈ লৈছে দেউতা, হাতত চাক লৈ লৈছে পূৰা। চব এনেকৈ আহিছে হাতত দীঘলতি মাখিয়তী লৈ। এইটো হৈছে একদম গাঁৱৰ পৰিৱেশ, আমাৰ নিজৰ গাঁৱৰ পৰিৱেশ। এনেকুৱা মানে ৰাতিপুৱাই শুই উঠিয়ে লগালগ গৰুখিনি লৈ আহোঁ, নিজে নিজে চাক বনাই লওঁ। যিটো আমাৰ অসমীয়া বাপতিসাহোন ৰঙালী বিহুৰ লগত জড়িত আজি গৰু বিহু। গৰু বিহু ধৰি লওক যিখিনি চাক লাগে, চাকখিনি মই দেখাইছোঁ। চাকখিনি চাওঁ, দেখাওকচোন। ঐ চাকখিনি দেখাওক, চাকখিনি দেখাওক, চাকখিনি দেখাওক। এইখিনি চাক। ইয়াত আপোনাৰ বেঙেনা, থেকেৰা, কেৰেলা, হালধি চব আছে ইয়াতে। এনেকৈ চবেই চাক লৈ আহিছে, প্ৰত্যেক ঘৰৰ পৰা চাক লৈ আহিছে। মানুহবোৰ হেৰেঙা হৈ দিয়ক, অলপ হেৰেঙা হৈ দিয়ক। আগলৈ দিয়ক গৰুখিনি। যা ৰাজাগলা। গৰুবোৰ মানে গা ধোৱা হৈ গ'ল, তাৰপিছত এতিয়া পূৰা গৰুবোৰক চবে চাক মাৰিছে। লাও খা বেঙেনা খা, লাও খা বেঙেনা খা কৰ। এতিয়া আকৌ এটা নিয়ম আছে কি, যিখিনি মানে চাকখিনি ঘূৰি আহিব নহয়, এই ঘূৰি অহা চাকখিনি ঘৰলৈ মানে অলপ ঘূৰাই নিব আৰু ইজনে সিজনৰ লগত চাকবোৰ বদলি কৰিব। বদলি কৰিছে নি? এডলীয়া দুলীয়াবোৰ বদলি কৰি লওক। এনেকে পিঠিত পুৰা চাক দিছে, ডাঙৰ ডাঙৰ চাক মাৰিছে পিঠিত। সৰু চাক মৰা নাই। এই একদম বুঢ়া জাতিলাও মাৰিছে চব। বুঢ়া জাতিলাও এডোখৰ কাটি পিনি পিঠিত মাৰিছে। মই জাতিলাও ডোখৰ অকণমান দেখুৱাব। বুঢ়া জাতিলাও আনিছে পিঠিত মাৰিবৰ কাৰণে, চাকত লগাই। মোক আজি বৰ বিশেষ মাৰিবলৈ পোৱা নাই, হাতত কেমেৰা লৈ আছোঁতো, সেইটো কাৰণে বেছিকৈ আজি মাৰিবলৈ পোৱা নাই। হ'লেও দুজন মানে দিলে, পিঠিত জিকিচাত দিছে, ভালকৈ দিছে। এতিয়া আমি গৈ আছোঁ নেক্সট আমি হাঁহ কণী যুঁজৰ জেগালৈ। ঠিক আছে, চাই থাকিব হা।
এইফালে ভঙা নাই এইফালে ভঙা নাই